সকলোতে প্ৰশিক্ষাৰ্থীলৈ স্বাগতম জনাইছোঁ শিক্ষাৰ্থী চেনেলৰ তৰফৰ পৰা বন্ধুসকল আপোনালোকৰ লগত আগৰ আলোচনাত আমি গড় সম্পৰ্কে কিছু কথা আলোচনা কৰিছিলোঁ তাতে কিছু মডেল কুৱেশ্যনো আপোনালোকৰ লগত আলোচনা কৰিছিলোঁ আজি আন এটা বিষয় ল'ব বিচাৰিছোঁ শতাংশ বা শত কৰা গড় সম্পৰ্কত আৰু প্ৰশ্ন আপোনালোকে পাব অপেক্ষা কৰক এতিয়া শতাংশ বা শতকৰা প্ৰসংগত আজি আমি দহটা অংক সমাধা কৰিম আপোনালোকে স্ক্ৰিপ্ট নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাব আৰু এতিয়ালৈকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব লগৰ বন্ধু বান্ধৱীসকলৰ লগতো শ্বেয়াৰ কৰিব এতিয়া আহকচোন শতকৰা বা শতাংশ কেনেকৈ নিৰ্ণয় কৰা হয় সেই বিষয়ে আমি জানো শতাংশই এশৰ ভিতৰত কিমান সেইটোকে বুজায় শতাংশ বুজাবলৈ পাৰ্চেণ্ট চিনটোৰে বুজোৱা হয় এই চিনটোৰে বুজোৱা হ'ব উদাহৰণস্বৰূপে ফাইভ পাৰ্চেনৰ অৰ্থ ফাইভ বাই হাণ্ড্ৰেড এই পাৰ্চেণ্ট চিনটো ওৱান বাই হাণ্ড্ৰেড বুজায় আৰু সেইকাৰণে ফাইভৰ লগত পূৰণ কৰি দিলে ফাইভ পাৰ্চেণ্ট বুলি আছে নহয় ফাইভ পাৰ্চেণ্ট ফাইভ ইন্টু ওৱান বাই হাণ্ড্ৰেড এইবাম পাৰ্চেণ্টটো ওৱান বাই হাণ্ড্ৰেড বুজাইছে ফাইভটো ওপৰৰ সংখ্যা ফাইভ আৰু ওৱান পূৰণ কৰি দিয়ক ফাইভ হ'ব আৰু তলত হাণ্ড্ৰেড হ'ব ফাইভ বাই হাণ্ড্ৰেড হ'ব আৰু ফাইভ পাৰ্চেণ্টক আমি এনেকৈ লিখিব পাৰোঁ আকৌ যদি হাফ পাৰ্চেণ্ট বুলি দিয়া থাকে হাফ পাৰ্চেণ্ট তেতিয়া ঠিক একেদৰে হাফ ইন টু ওৱান বাই হাণ্ড্ৰেড এই পাৰ্চেণ্ট যিটো আছে পাৰ্চেণ্ট চিনটো এই চিনটো ওৱান বাই হাণ্ড্ৰেড বুজাইছে টু আৰু হাণ্ড্ৰেড পূৰণ কৰি দিয়ক যিহেতু দুইটা আমি এক দুটাক কাটিব নোৱাৰোঁ গতিকে টু আৰু এশ হাণ্ড্ৰেড পূৰণ কৰি দিয়ক কিমান হ'ব টু হাণ্ড্ৰেড হ'ব আৰু ওৱান আৰু ওৱান পূৰণ কৰিলে ওৱান হ'ব অৰ্থাৎ হাফ পাৰ্চেণ্টৰ শতাংশত প্ৰকাশ কৰিলে দুশ ভাগৰ এক হ'ব তাৰ অৰ্থটো দুশ ভাগৰ এক হাফ পাৰ্চেণ্ট ওৱান বাই টু হাণ্ড্ৰেড এতিয়া এক নম্বৰ প্ৰশ্নটো চাওক থ্ৰী বাই টেনক শতাংশত প্ৰকাশ কৰিলে কিমান হ'ব ইয়াত চাৰিটা অপশ্যন দিয়া আছে অপশ্যন এ থাৰ্টি পাৰ্চেণ্ট অপশ্যন বি থ্ৰী পাৰ্চেণ্ট অপশ্যন চি থ্ৰী হাণ্ড্ৰেড পাৰ্চেণ্ট আৰু অপশ্যন ওপৰৰ এটাও নহয় এতিয়া আমি পাৰ্চেণ্টত প্ৰকাশ কৰিব লাগিলে তলৰ যিটো হৰৰ মান সেই হৰৰ মানটো হাণ্ড্ৰেড হ'ব লাগিব ইয়াত দেখা পাইছে আপোনালোকে টেন আছে গতিকে আমি কেনেকৈ কৰিম এক নম্বৰ চলিউশ্যন থ্ৰী বাই টেন আছে তলৰটো আমি হাণ্ড্ৰেড বনাই ল'ব লাগিব গতিকে আমি ওপৰতে তলতে কি কৰিম লগ আৰু হৰ দুয়োপক্ষতে টেন এটা পূৰণ কৰি দিম দিলে তিনি দহ গুণ ত্ৰিছ হ'ল আৰু দহ দহ গুণ এশ হ'ল হৈছে এতিয়া ইয়াতে পৃথক কৰি দিয়ক থাৰ্টিটো ইয়ালৈ নমাই আনক পুৰণ এশ ভাগৰ এক থাকিব ওপৰত এতিয়া আমি আগতে কৈছিলোঁ এশ ভাগৰ এক মানে পাৰ্চেণ্ট চিনটো বুজাই পাৰ্চেণ্ট চিনটো ওৱান বাই হাণ্ড্ৰেড বুজাই গতিকে থাৰ্টি পাৰ্চেণ্ট অপশ্যন হ'ব থাৰ্টি পাৰ্চেণ্ট ইয়াত বিচাৰি চাওক চাৰিটা অপশ্যনৰ অপশ্যন এটো থাৰ্টি পাৰ্চেণ্ট আছে অপচন এটো শুদ্ধ হ'ব হৈছে দুই নম্বৰটো চাওক দুই নম্বৰটো দিয়া হৈছে ছিক্সটি পাৰ্চেণ্ট ভগ্নাশত প্ৰকাশ কৰিলে কিমান হ'ব কিমান পাম এতিয়া চাৰিটা অপশ্যন দিয়া হৈছে অপশ্যন এ ফাইভ বাই থ্ৰী অপশ্যন বি ছেভেন বাই থ্ৰী অপশ্যন চি থ্ৰী বাই ফাইভ আৰু অপশ্যন ডি ছিক্স বাই হাণ্ড্ৰেড দুই নম্বৰ চলিচন পাৰ্চেণ্ট এতিয়া পৃথক পৃথকে পাতক ছিক্সটি ইন্টু ওৱান বাই হাণ্ড্ৰেড তাৰপিছত ছিক্সটি আৰু ওৱান পূৰণ কৰি দিয়ক ছিক্সটি হ'ব তলত হাণ্ড্ৰেড হ'ল কটা কটি কৰক জিৰ' আৰু জিৰ' কটা গ'ল দুয়োটা কাটিব পাৰিম আমি দুই তিনি গুণ ছয় দুই পাঁচ গুণ দহ দুয়োটা মৌলিক সংখ্যা আৰু সাধাৰণ উৎপাদত অ'নলি ওৱান থাকিব গতিকে আমি ভগ্নাংশটো পালোঁ থ্ৰী বাই ফাইভ অপশ্যন থ্ৰী বাই ফাইভ হ'ব এতিয়া বিচাৰি চাওক অপশ্যন চি থ্ৰী বাই ফাইভ আছে গতিকে অপশ্যন চিটো আমাৰ শুদ্ধ এন্সাৰ হ'ব সেইকাৰণে ইয়াতে অপশ্যন চি লিখিছে বুজি পাইছে নিশ্চয় এইবাৰ তিনি নম্বৰটোলৈকে আহক জিৰ' পইণ্ট ছেভেন টু শতাংশত প্ৰকাশ কৰিলে পোৱা যাব অপশ্যন এ ছেভেন পইণ্ট টু পাৰ্চেণ্ট অপশ্যন বি ছেভেণ্টি টু পাৰ্চেণ্ট অপশ্যন চি জিৰ' পইণ্ট ছেভেন টু পাৰ্চেণ্ট অপশ্যন ডি ওপৰৰ এটাও শুদ্ধ নহয় এতিয়া আমি কেনেকৈ কৰিম চাওক আমাক দিয়া আছে জিৰ' পইণ্ট ছেভেন টু কুৱেশ্যন নম্বাৰ থ্ৰী ছলুশ্যন জিৰ' পইণ্ট ছেভেন টু এইটো আমি কিহত প্ৰকাশ কৰিব লাগে শতাংশত প্ৰকাশ কৰিব লাগে তেতিয়া প্ৰথমতে আমি কি কৰিম ইয়াতে যিহেতু দুটাৰ আগত দশমিক চীন আছে অৰ্থাৎ দশমিক চিনৰ পিছত দুটা অংক আছে সুফালে গতিকে আমি তলত যদি হাণ্ড্ৰেড এটা বহুৱাই দিওঁ তেতিয়া এই দশমিকটো উঠি গৈ ই মুকলি হৈ যাব ছেভেণ্টি টু অৰ্থাৎ হাণ্ড্ৰেড এটা পূৰণ কৰিছোঁ ওৱান এটা আছে ন ওৱান লগত হাণ্ড্ৰেড প'ৰ্ট কৰিছোঁ চেভেণ্টি টুৰ লগত হাণ্ড্ৰেড পেট কৰিছোঁ তেতিয়া ওপৰত ছেভেণ্টি থাকি যাব তলত হাণ্ড্ৰেড হ'ব এতিয়া আপোনালোকে কি কৰক ছেভেণ্টি টু টু নমাই আনক পূৰণ চিন্তি দিয়ক ওৱান বাই হাণ্ড্ৰেড ৰৈ গ'ল ওৱান বাই হাণ্ড্ৰেড মানে পাৰ্চেণ্ট পাৰ্চেণ্ট চিণ্ডেট পঢ়ুৱাই দিয়ক আমাৰ অপশ্যনটো হ'ব ছেভেণ্টি টু পাৰ্চেণ্ট এতিয়া বিচাৰি চাওক অপশ্যন বি ছেভেণ্টি টু পাৰ্চেণ্ট আছে গতিকে অপশ্যন বিটো আমাৰ শুদ্ধ এন্সাৰ হ'ব এই চাৰি নম্বৰটো চাওক চাৰি নম্বৰটো ইয়াতে প্ৰশ্নটোত এই পাৰ্চেণ্ট চিন্তু নাছিলে পাৰ্চেণ্টটো মই দি লৈছোঁ আপোনালোকে দি ল'ব ছিক্সটিন ইনটো ওৱান বাই ফ'ৰ পাৰ্চেণ্টক ভগ্নাংশত প্ৰকাশ কৰা ভগ্নাংশত প্ৰকাশ কৰিব লাগে কেনেকৈ কৰিম চাওক প্ৰথমতে আমি যিটো মিশ্ৰ ভগ্নাংশ আকাৰত আছে সেই মিশ্ৰ ভগ্নাংশ আকাৰটো আমি অপকৃত ভগ্নাংশলৈ নিব লাগিব নি উঠি আমি তাক ভগ্নাংশত প্ৰকাশ কৰিব লাগিব কুৱেশ্যন নাম্বাৰ ফ'ৰ চলিউচন ছিক্সটিন ইণ্টু ওৱান বাই ফ'ৰ পাৰ্চেণ্ট প্ৰথমতে আপোনালোকে এইটো মিশ্ৰ ভগ্নাংশটোক অপকৃত ভগ্নাংশলৈ নি লওক ষোল্ল চাৰিগুণ চৌষষ্ঠি চৌষষ্ঠিয়ে একে পয়ষষ্ঠি ছিক্সটি ফাইভ বাই ফ'ৰ পাৰ্চেণ্ট তাৰপিছত ছিক্সটি ফাইভ বাই ফ'ৰটো তেনেকৈ ৰাখক পাৰ্চেণ্টৰ ঠাইত আপোনালোকে ওৱান বাই হাণ্ড্ৰেড বহুৱাই দিয়ক কৈছে এইবাৰ আমি কটাকটি কৰিম পাছেৰে এইটো কাটক পাঁচ দুগুণ দহ বিছ বাৰ গৈছে পাঁচে এইটো কটা পাঁচ এগুণ পাঁচ এক বাকী হ'ল পোন্ধৰ পাঁচ তিনি গুণ পোন্ধৰ আৰু আমি কাটিব নোৱাৰোঁ ওপৰৰ এইটো মৌলিক সংখ্যা আছে তলত চাৰি তেৰ নাযায় বা তেৰ আৰু বিশ কটাকতি নাযায় গতিকে তলে তলে পূৰণ কৰি দিয়ক চাৰি পুৰণ বিছ আৰু ওপৰত তেৰ পুৰণ এক তেৰ এগুণ তেৰ আৰু চাৰি বিছ গুণ আশী থাৰ্টিন বাই এইট্টি হ'ব আমাৰ শুদ্ধ এন্সাৰ শুদ্ধ অপশ্যন এইটো বিচাৰি চাওক অপশ্যন এ থাৰ্টিন বাই এইট্টি আছে কিন্তু অপশ্যন এটো আমাৰ শুদ্ধ হ'ব অপশ্যন এ লিখা আছে পাঁচ নম্বৰটো চাওক ৱাইৰ জেড পাৰ্চেণ্ট হ'ব অপশ্যন এ ৱাই বাই হাণ্ড্ৰেড ইণ্টু জেড অপশ্যন বি ৱাই জেড বাই হাণ্ড্ৰেড অপশ্যন চি জেড বাই হাণ্ড্ৰেড ৱাই অপশ্যন ডি ওপৰৰ এটাও শুদ্ধ নহয় ইয়াতে আমি নিৰ্বাচন কৰিব লাগিব ইয়াত দিয়া আছে ৱাইৰ জেড পাৰ্চেণ্ট কুৱেশ্যন নম্বৰ ফাইভ চল্যুচন ৱাইৰ জেড পাৰ্চেণ্ট ইয়াতে ৰ দেখিছে এই ৰটোৰ ঠাইত আমি পুৰণ চিন বহুৱাই দিম আৰু জেড পাৰ্চেণ্ট আছে তেতিয়া জেড বাই হাণ্ড্ৰেড বুলি লিখিব পাৰিম মানে কৈছে এতিয়া দেখা পাইছে ৱাইৰ তলত এটা ওৱান আছে ওৱান আৰু হাণ্ড্ৰেড পূৰণ কৰিলে হাণ্ড্ৰেড হ'ব ৱাই আৰু জেড পূৰণ কৰিলে ৱাই জেড হ'ব এইটো অপশ্যন আমাৰ শুদ্ধ অপশ্যন হ'ব ৱাই জেড বাই হাণ্ড্ৰেড এতিয়া বিচাৰি চাওক অপশ্যন বিত আছে ৱাই জেড বাই হাণ্ড্ৰেড অপশ্যন বিটো আমাৰ শুদ্ধ হ'ব কুৱেশ্যন নম্বৰ ছিক্স ওৱান হাণ্ড্ৰেড ফিফটিতকৈ থাৰ্টি পাৰ্চেণ্ট বেছি হোৱা সংখ্যাটো কি হ'ব অপশ্যন এ নাইণ্টি ফাইভ অপশ্যন বি ৱান নাইণ্টি অপশ্যন চি ওৱান এইট্টি ফাইভ আৰু অপশ্যন ডি ৱান নাইণ্টি ফাইভ এতিয়া প্ৰথমতে আমি ওৱান হাণ্ড্ৰেড ফিফটি থাৰ্টি পাৰ্চেণ্ট যিখিনি বেছি হ'ব বেছিখিনি কিমান হ'ব সেইটো আমি উলিয়াই ল'ব লাগিব চাওক কেনেকৈ কৰিম কুৱেশ্যন নাম্বাৰ ছিক্স চল্যুচন ওৱান হাণ্ড্ৰেড ফিফটিৰ থাৰ্টি পাৰ্চেণ্ট ৰ ঠাইত পুৰণ চিন্ত ভবাই দিয়ক আৰু থাৰ্টি পাৰ্চেণ্টটো থাৰ্টি বাই হাণ্ড্ৰেড হ'ব ইয়াত জিৰ' জিৰ' কাটি দিলোঁ এইটো জিৰ' এইটো জিৰ' কাটি দিলোঁ পালোঁ কিমান পোন্ধৰ পুৰণ তিনি পোন্ধৰ তিনি গুণ পঞ্চল্লিছ অৰ্থাৎ এশ পঞ্চাছৰ থাৰ্টি পাৰ্চেণ্ট বেছি মানে হৈছে পঞ্চল্লিছ এতিয়া যিটো পঞ্চল্লিছ পালোঁ সেই পঞ্চল্লিছটো এশ পঞ্চাছৰ লগত যোগ কৰি দিলে আমাৰ মূল সংখ্যাটো ওলাই পৰিব বেছি হোৱা সংখ্যাটো অৰ্থাৎ ওৱান ফিফটি আছিলে তাৰ লগত এই ফৰ্টি ফাইভ যে পালোঁ থাৰ্টি পাৰ্চেণ্ট বেছিটো এইটো ইয়াত যোগ কৰি দিয়ক যোগ কৰি দিলে শূন্য আৰু পাঁচ যোগ কৰিলে পাঁচ হ'ব পাঁচ হাজ চাৰি আৰু ন আৰু এক ওৱান নাইণ্টি ফাইভ অপশ্যন শুদ্ধ অপশ্যনটো এতিয়া ইয়াতে অপশ্যন ডিত আছে ওৱান নাইণ্টি ফাইভ গতিকে অপশ্যন ডিটো আমাৰ শুদ্ধ হ'ব অপশ্যন ডি লিখা আছে নিশ্চয় বুজি পাইছে এইবাৰ কুৱেশ্যন নম্বৰ ছেভেন চাওক এটা সংখ্যাৰ এইট পাৰ্চেণ্ট যদি টুৱেণ্টি হয় তেন্তে সংখ্যাটো কি সংখ্যাটো আপোনালোকে ধৰি লওক এক্স বুলি কুৱেশ্যন নম্বৰ ছেভেন চলিউচন ধৰা হ'ল সংখ্যাটো এক্স এতিয়া এক্সৰ এইট পাৰ্চেণ্ট ইকুৱেল টু টুৱেণ্টি ৰথাইট পূৰণ যেন বহুৱাই দিয়ক আৰু এইট বাই হাণ্ড্ৰেড হ'ল ইয়াত ইকুৱেল টু টুৱেণ্টি আঠ আৰু এক্স পূৰণ কৰি দিয়ক এইট এক্স যাব তলত হাণ্ড্ৰেড হ'ল ইকুৱেল টু টুৱেণ্টি বৰ্জপূৰণ কৰক এইট এক্সৰ লগত ওৱান পূৰণ কৰিলে এইট এক্স হ'ব আৰু হাণ্ড্ৰেডৰ লগত টুৱেণ্টি পূৰণ কৰি দিয়ক হাণ্ড্ৰেড ইন্টু টুৱেণ্টি এইট এক্স কৰিলটো ইয়াতে এইটটো নাৰাখিলৰ কথা নাই একেলগতে কৰি দিয়ক এইট ইয়াতে পূৰণ হৈ আছিলে ন ইফালে হৰণ হৈ আহিব আৰু ওপৰত আছে হাণ্ড্ৰেড ইন্টু টুৱেণ্টি কটা কাটি কৰক দুই কাটক চাৰিবাৰ যাব দুই দহ ঊনপিছ চাৰি এইটো কাটক চাৰি পঁচিছ গুণ এশ কিমান পাব টুৱেণ্টি ফাইভ ইণ্টু হাণ্ড টেন এক্স ইকুৱেল টু টুৱেণ্টি ফাইভ আৰু টেন ফ্ৰোন কৰিলে টু ফিফটি হ'ব অৰ্থাৎ সংখ্যাটো হ'ব কিমান টু ফিফটি এতিয়া বিচাৰি চাওক অপশ্যন এ টু ফিফটি আছে গতিকে অপশ্যন এটো আমাৰ শুদ্ধ হ'ব অপশ্যন এ লিখা আছে নিশ্চয় বুজি পাইছে এইবাৰ আহিছোঁ আমি আঠ নম্বৰ কুৱেশ্যনটোলৈকে আঠ নম্বৰ কুৱেশ্যনটো দিয়া আছে এটা সংখ্যাৰ কে পাৰ্চেণ্ট বৃদ্ধি হ'লে এক্স হয় সংখ্যাটো কি এতিয়া আপোনালোকে কি কৰক সংখ্যাটো যিকোনো এটা মান ধৰি লওক এম এন পি কিউ বা যিকোনো এটা ধৰি ল'ব পাৰে কুৱেশ্যন নাম্বাৰ এইট চল্যুচন সংখ্যাটো এম এ ধৰি লৈছোঁ আমি এমৰ কিমান পাৰ্চেণ্ট কে পাৰ্চেণ্ট বৃদ্ধি হ'লে কি হয় এক্স হয় ৰ ঠাইত পূৰণ চীন বহুৱাই দিয়ক কে বাই হাণ্ড্ৰেড ইকুৱেল টু এক্স এম কে ডিভাইডেড বাই হাণ্ড্ৰেড ইকুৱেল টু এক্স বজ্ৰপূৰণ কৰি দিয়ক এম কে ইকুৱেল টু হাণ্ড্ৰেড এক্স এম ইকুৱেল টু হাণ্ড্ৰেড এক্স ৱাই কে এমৰ মানটো ওলাই গ'ল এতিয়া আমাৰ সংখ্যাটো যিহেতু এম ধৰিছিলোঁ গতিকে আমাৰ অপশ্যনটো হ'ব হাণ্ড্ৰেড এক্স ডিভাইডেড বাই কে ইয়াতে শুদ্ধ অপশ্যনটো আছে চি ইয়াত কিন্তু এ বুলি দিয়া আছে অপশ্যন চিটো শুদ্ধ হ'ব কুৱেশ্যন নম্বৰ নাইন এটা সংখ্যাৰ ফাইভ পাৰ্চেণ্ট যিমান ফাইভ হাণ্ড্ৰেড টকাৰ টুৱেলভ পাৰ্চেণ্টো সিমান তেন্তে সংখ্যাটো কিমান হ'ব কুৱেশ্যন নম্বৰ নাইন ছলুচন সংখ্যাটো এক্স ধৰি লওক এক্সৰ ফাইভ পাৰ্চেণ্ট ইকুৱেল টু ফাইভ হাণ্ড্ৰেডৰ টুৱেলভ পাৰ্চেণ্ট ইকুৱেল বুলি কৈছে ৰ আছে পুৰণি গগৈ দিয়ক ফাইভ বাই হাণ্ড্ৰেড হ'ল ইয়াতো ৰ আছে পুৰণ চেন বঢ়াই দিয়ক টুৱেলভ বাই হাণ্ড্ৰেড ফাইভ আৰু এক্স পূৰণ কৰক ফাইভ এক্স হ'ল তলত হাণ্ড্ৰেড হ'ব জিৰ' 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 কটা গ'ল পাঁচ বাৰ গোল ষাঠি ছিক্সটি হ'ল বজ্ৰ পূৰণ কৰক ফাইভ এক্স আৰু ওৱান পূৰণ কৰিলে ফাইভ এক্স হ'ব আৰু হাণ্ড্ৰেড ইন্টু ছিক্স হাণ্ড্ৰেড ইন্টু ছিক্সটি হ'ল এক্সটো ইফালে ফাইভটো পুৰণি আছে নহয় ইফালে হৰণ হৈ আহিব তাৰপিছত এইটো কাটক পাঁচ দুগুণটো বিছবাৰ যাব এক্স গ'ল টুৱেণ্টি ইন্টু ছিক্সটিন জিৰ' দুটা প্ৰথমতে বহুৱাই লওক ছয় দুগুণ বাৰ অৰ্থাৎ বাৰশ হ'ব আমাক সংখ্যাটো সুধিছিলে নহয় সংখ্যাটো হ'ব বাৰশ টকা দেখিছে অপশ্যন বি আছে অপশ্যন বিটো শুদ্ধ হ'ব আজি আলোচনাৰ শেষৰ অংকটোলৈ যাওঁ কুৱেশ্যন নম্বৰ টেন এজন মানুহৰ দৰমহা চাৰি হাজাৰ ছয়শ টকাৰ পৰা পাঁচ হাজাৰ টকালৈ বৃদ্ধি হ'লে শতকৰা বৃদ্ধি কিমান হ'ব এতিয়া মানুহজনে প্ৰথমতে দৰমহা পাই আছিলে চাৰি হাজাৰ ছয়শ টকা তাৰপিছত তেওঁ পাঁচ হাজাৰ টকা পোৱা হ'ল আমি কি কৰিব লাগিব পাঁচ হাজাৰ টকাৰ পৰা চাৰি হাজাৰ ছয়শ টকাটো বিক্ৰী কৰি দিব লাগিব বিক্ৰী কৰি দিলে যিখিনি ওলাব সেইখিনিৰ ওপৰত আমি শতকৰা বৃদ্ধি নিৰ্ণয় কৰিব লাগিব কুৱেশ্যন নম্বৰ টেন চলিউচন বৃদ্ধি বৃদ্ধিৰ টকা বা বৃদ্ধিৰ দৰমহা বৃদ্ধিৰ দৰমহা কিমান ফাইভ থাউজেণ্ড পূৰ্বৰ দৰমহা কিমান আছিলে চাৰি হাজাৰ ছয়শ টকা বিয়োগ কৰি দিয়ক জিৰ' জিৰ' জিৰ'ৰ পৰা ছিক্স আমি মাইনাছ কৰিব নোৱাৰোঁ ইয়াৰ পৰা ধাৰ কৰিলোঁ টেন হ'ল টেনৰ পৰা ছিক্স গ'লে ফ'ৰ হ'ব ফ'ৰ হাণ্ড্ৰেড মানুহজনে চাৰিশ টকা বেছিকৈ পালে এতিয়া শতকৰা বৃদ্ধি নিৰ্ণয় কৰিব দিছে বৃদ্ধি বৃদ্ধি ডিভাইডেড বাই পূৰ্বৰ দৰমহা ইণ্টু হাণ্ড্ৰেড পাৰ্চেণ্ট বৃদ্ধি আছিলে ফ'ৰ হাণ্ড্ৰেড ফ'ৰ হাণ্ড্ৰেড ছিক্সটি ফ'ৰ থাউজেণ্ড ছিক্স হাণ্ড্ৰেড ইণ্টু হাণ্ড্ৰেড পাৰ্চেণ্ট জিৰ' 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 কাটি দিলোঁ চাৰি আৰু এশ পূৰণ কৰিলে চাৰিশ হ'ব তলত ফ'ৰ্টি ছিক্স হ'ল দুইৰে কাটক দুই দুগুণ চাৰি দুই তিনি গুণ ছয় এইফালে এইটো দুইৰে কাটিলে টু হাণ্ড্ৰেড টাইমছ যাব এতিয়া আমি টু হাণ্ড্ৰেডক টু এইটি থ্ৰীৰে ডিভাইড কৰিব লাগিব এটা সময় পাছত টু টু টুৱেণ্টি থ্ৰী আছে এটা টু আমি হৰ্ণ কৰিব নোৱাৰোঁ টুৱেণ্টি ল'লোঁ তথাপি হৰ্ণ নাযাব টু হাণ্ড্ৰেড ল'ব লাগিব আঠবাৰ দি চাওক আঠ তিনিও চৌবিছৰ চাৰে আঠাইক'ল দুই আঠ দৌ ষোল্ল সোতৰ ওঠৰ ওৱান এইট্টি ফ'ৰ দহৰ পৰা চাৰি গ'লে ছয় কাৰণ ইয়াতে শূন্যৰ পৰা চাৰি নাযায় একধাৰ কৰিলে দহৰ পৰা চাৰি গ'লে ছয় হ'ল ইয়াত ন থাকিলে নৰ পৰা আঠ গ'লে এক একৰ পৰা এক গ'লে শূন্য ছিক্সটিন নাযাব পইণ্ট দিলোঁ জিৰ' হ'ল এইবাৰ সাত বাৰ দি চাওক সাত তিনিও একৈছ চাৰি হাতে গ'ল দুই সাত দুগুণ চৈধ্য পোন্ধৰ ষোল্ল দেখা পাইছোঁ এক এটা বেছি হৈছে কিন্তু আমাৰ ফলাফলটো আচলতে এইট পইণ্ট ছেভেনে হ'ব এইট পইণ্ট ছেভেন পাৰ্চেণ্ট এইট পইণ্ট ছেভেন পাৰ্চেণ্ট অপশ্যনটো আমাৰ শুদ্ধ অপশ্যন হ'ব এতিয়া অপশ্যন চাৰিটা চাওক অপশ্যন এ আছে এইট পইণ্ট ছেভেন পাৰ্চেণ্ট প্ৰায় অপশ্যন বি এইট পইণ্ট নাইন পাৰ্চেণ্ট প্ৰায় অপশ্যন চি ফ'ৰ পাৰ্চেণ্ট প্ৰায় অপশ্যন ডি ছিক্স পইণ্ট ছেভেন পাৰ্চেণ্ট প্ৰায় গতিকে অপশ্যন এটো আমাৰ শুদ্ধ অপশ্যন হ'ব এইট পইণ্ট ছেভেন এইট পইণ্ট ছিক্স ছামথিং ওলায় কিন্তু আমি এইট পইণ্ট ছেভেন কৰি লৈছোঁ গতিকে অপশ্যন এটো আমাৰ শুদ্ধ হ'ব এইটো অপশ্যন এ লিখা আছে বন্ধু বান্ধৱীসকল আজি আলোচনালিত আমি দহটা অংক আলোচনা কৰিলোঁ আপোনালোকে নিশ্চয় ইয়াৰ পৰা বহুখিনি উপকৃত হ'ব সংযোগ ৰাখিব আৰু কিবা বেলেগ পাঠৰ যদি আলোচনা আগতীয়াকৈ লাগে তেতিয়াহ'লে জনাব ডেছক্ৰিপশ্যনত আপোনালোকৰ পাৰ্ট ওৱান টু থ্ৰী ফ'ৰ ফাইভ এইকেইটা দিয়া থাকিব এইকেইটাও আপোনালোকে এবাৰ চাব তেতিয়া সংখ্যা প্ৰণালী বা গড় এই বিষয়েও আপোনালোকে আয়ত্ব কৰিব পাৰিব আজি আমি শতাংশ বা শতকৰা পাঠটো আলোচনা কৰিলোঁ ইয়াৰ পিছত আৰু কিছু অংক আছে এইবোৰ আপোনালোকে কিছু সমাধান কৰিবলৈ চেষ্টা কৰিব সেয়ে একেদৰে কঠিন নহয় আৰু ইয়াৰ পিছৰ আন এটা ভিডিঅ'ত আৰু কেইটামান অংক আলোচনা কৰি দিম আৰু দহটা অংক আলোচনা কৰিম বাকীখিনি আপোনালোকে সমাধান কৰিব তেতিয়াহ'লে আজিলৈকে ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ